লগ্ন ডিচাইড কৰিব চাপ'জ যদি লগ্নত যদি শনি দেৱতা নিচ হ'ব লাগে তাৰমানে লগ্ন মেঘ ৰাশি হ'ব লাগে আৰু মেঘ ৰাশিত যদি শনি দেৱতা নিচ হয় তেনেহলে জাতকৰ জীৱনত কেনেকুৱা ধৰণৰ প্ৰব্লেম আহিব পাৰে সেইটো এটা ডাঙৰ কুৱেশ্যন তাৰ কাৰণে আমি জানিব লাগিব যে মেঘ ৰাশিটো হয় কি মেঘ ৰাশি অগ্নিতত্ব ৰাখি হয় মেঘ ৰাশিৰ তিনিটা নক্ষত্ৰৰ দ্বাৰা গঠিত

সূর্য দেবতা ফ্রিকুয়েন্সি যদি ভিজিবল স্পেকট্রাম যদি ফ্রিকুয়েন্সি যদি যায় ইনফারেট রেডিয়েশন হল কেটু একদম জিওর ইনফারেটে তার অরেজ কালার আর শুক্র দেবতা ব্লু কালার ফ্রিকুয়েসির ডিফারেন্স আছে আর শনি দেবতা ভিভ জিওর প্রথম ইন্ডিকেট করে তার ব্লুর ভিভ জিওর আই বি শুক্ৰ দেৱতাৰ ওচৰত শনি দেৱতাৰ ফ্ৰিকেঞ্চি মই চাইঞ্চটো কিয় আনিছো যে চাইন্সটো বুজি পালে এটলিষ্ট শলাদেশ যিটো হ'ব সেইটো বুজাত সহায় হ'ব এতিয়া শুক্ৰ দেৱতা শনিৰ মিত্ৰ যিহেতু ফ্ৰিকুৱেঞ্চি ৱাইজ কেটু দেৱতা আৰু সূৰ্য দেৱতা শনিৰ মিত্ৰ নহয় কিন্তু ইয়াতে টুইচটো কত আহিল যেতিয়া শনি দেৱতা অশিনী নক্ষত্ৰৰ মাজ হব যদিও মেঘ ৰাখিত আহ শনি দেৱতাক নিজ বুলি কোৱা হয় কিন্তু এটা চাৰ্টেইন পইণ্ট আছে সেই পইণ্টটো বেছি সেই তাক নিজ বুলি কোৱা হয় শনি দেৱতাক ত শনি দেৱতা নিজ কিমান ডিগ্ৰীত হয় সেইটো জানা দৰকাৰ শনি দেৱতা বিশ ডিগ্ৰীত মেঘ ৰাখিত নিজ হয় ঠিক আছে আৰু এই শনি দেৱতা বিশ ডিগ্ৰীটো কত পৰিব হৰণী নক্ষত্ৰত পৰিব কাৰণ কিয় এটা নক্ষত্ৰ মান তিনি তেৰ ডিগ্ৰী বিশ মিনিট ঠিক আছে তেৰ ডিগ্ৰী বিশ মিনিট আৰু এটা ভৰণীটো তেৰ ডিগ্ৰী বিশ মিনিট তাৰমানে ছাব্বিছ ডিগ্ৰী চল্লিছ মিনিট হয় সেইকাৰণে ছাব্বিছ ডিগ্ৰী চল্লিছ মিনিট হোৱাৰ কাৰণে যিহেতু শনি দেৱতা বিশ ডিগ্ৰীত নিচ হব শনি দেৱতা ভৰণী নক্ষত্ৰত নিচ হ'ব এতিয়া ভৰণি নক্ষত্ৰ হ'ল শুক্ৰৰ নক্ষত্ৰ শনি দেৱতা বন্ধুৰ নক্ষত্ৰত কিয় নিচ হয় চাওক যেতিয়া শত্ৰু নক্ষত্ৰ শনি দেৱতা এলাৰ্ট মোৰ এতিয়া কুণ্ডলীখনৰ কাৰণে যেতিয়া ঘৰ পাব নক্ষত্ৰ ঘৰ পাব তেতিয়া অকণমান ৰিলেক্স হৈ যায় আৰু এইখিনিতে প্ৰব্লেম আহি যায় কাৰণ কিয় শনি দেৱতা যিহেতু নিজে এৰাই চাইন আহ বতাহ বুলি কোৱা হয় আৰু ৰাখিটো যিহেতু অগ্নি ৰাখি ইয়াতে নিগেটিভিটি বহুত বেছি বাঢ়ি যায় আৰু ফলি দ্বিতীয় চৰণত বায়ু এই গোটেই খুব সংমিশ্ৰণ হব যাৰ ফলত জাতকৰ তাত কি হব নিগেটিভিটি কেনেকুৱা ধৰণৰ আহিব মানে জাতক শ্ল' হৈ যায় জাতক লগাতকে বেছি শ্ল' হব যদি কেতু নক্ষত্ৰত থাকে যদিও মেঘৰেখি নক্ষত্ৰ ইমান শ্ল' নহয় বা কৃতিকা নক্ষত্ৰ ৰবি নক্ষত্ৰ ইমান শ্ল নহয় কিন্তু শুক্ৰৰ নক্ষত্ৰ জাতকৰ প্ৰবৃদ্ধি শ্ল' হৈ যাব যিহেতু শনিদেৱৰ তাৰ তিনিটা দৃষ্টি আছে ক'ত ক'ত পৰিব লগ থাৰ্ড হাউচত পৰিব সপ্তম ভাৱত পৰিব দশম ভাৱত পৰিব থাৰ্ড হাউচ যিটো সহুদৰ ভাৱ কষ্টৰ ভাৱ ঠিক আছে আৰু ছেভেন হাউচ পাউছৰ ঘৰ ব্যৱসায় বাণিজ্যৰ ঘৰ দশম ঘৰটো হ'ল আৰু এই প্ৰভাৱ বিলাক কেনেকুৱা হ'ব বিবাহ বাৰু অকণমান সমস্যা থাকিব বা বিবাহ বাৰু লেটকে হোৱা যদি হয় খুব আৰ্লি ষ্টেজত হৈ যোৱা ঠিক আছে ব্যৱসায় বাণিজ্যত প্ৰব্লেম আহা সায়েক ভনীয়েকৰ লগত অলপ সম্পৰ্ক বিচ্ছেদ ঘটা ঠিক আছে এনেকুৱা ধৰণৰ প্ৰব্লেম কিছুমান জাতক বা জাতিকাৰ দেখা দিয়ে তাৰ উপৰিটো হল জাতক বেমাৰৰ কথা যদি কওঁ বাকটো যিটো এয়াৰি বেমাৰ বিলাক আছে তেনেকুৱা বেমাৰত জাতক বা জাতিকাৰ পীড়িত হোৱা দেখা পোৱা যায় ইয়াৰ মতলব এনেকুৱা একদম নহয় যে শনিদেৱতে খুবেই বেয়া ৰিজাল্ট দিব কাৰণ কিয় লগত বহি শনিদেৱত এটা নিচ অৱস্থাত আছে ঠিক আছে শনিদেৱতে ইয়াতে জাতক বা জাতিকা কি কৰিব ডিলে কৰিব বহুত কামত দিলে হৈ যায় কিন্তু এনেকুৱা নহয় যে ৰিজাল্ট নাপায় ৰিজাল্ট আহে কিন্তু কেতিয়া কামবিলাক কৰিব শনি দেৱতাই ৰিজাল্ট কেতিয়া বেছিকে দিব যেতিয়া শনি দেৱতা দশা অন্তৰদশা থাকিব তাতো তেঞ্জিত যদি শনি দেৱতা নিগেটিভ প্ৰভাৱত থাকে তেনেহ'লে সেনেকুৱা সময়ত জাতক বা জাতিকাৰে প্ৰব্লেম পাব যে শনি দেৱতাই গোটেই মেঘ ৰাখিটোতে প্ৰব্লেম পাবনে গোটেই মেঘ মেঘ ৰাখিটোতে প্ৰব্লেম নাপায় এই বিছ ডিগ্ৰী যিটো ভৰণী নক্ষত্ৰত যেতিয়া থাকিব আৰু টেনচিডতো যেতিয়া সেই ভৰণী নক্ষত্ৰৰ মাজেৰে ভ্ৰমণ কৰি থাকিব তেতিয়া জাতক বা জাতিকাৰ প্ৰব্লেম বেছিকৈ বাঢ়িব আৰু সেইখিনি সময় যদি দশা অন্তৰ দশা অত্যন্ত দশ সূক্ষ্ম দশ প্ৰাণ দোষাও যদি শনি চলি থাকে তেনেহলে নিগেটিভিটি বহুত বেছি বাঢ়ি যায় অকল এইটো কোৱাই ভুল হব যে মেঘৰাখিত শনি দেৱতা নীজ হব নিজ হোৱাৰ কাৰণে গোটেই জীৱন বেয়া ৰিজাল্ট দিব গোটেই জীৱন বেয়া ৰিজাল্ট নিদিয়ে ঠিক আছে মেঘৰাখিত যিহেতু যদি কেতুৰ নক্ষত্ৰত থাকে তেনেহলে ইমান এটা প্ৰব্লেম নাহে বা নক্ষত্ৰটো অশ্বিনী আৰু সূৰ্যৰ ভৰণি নক্ষত্ৰম আহিব কাৰণ ভৰণি নক্ষত্ৰ যিহেতু নক্ষত্ৰ শুক্ৰ আৰু শনিৰ মাজত মিত্ৰতা আছে আৰু সেই মিত্ৰতাৰ কাৰণে কি হব শনি দেৱতা এনি শ্ল' প্লেনেট আৰু তাত বেছি ৰিলেক্স হৈ যোৱাৰ কাৰণে বেছিকে শ্ল' হৈ যায় আশা কৰো এই সৰু সৰু বস্তুবিলাক আপোনালোকে এষ্ট্ৰলজি জনাত বা বুজাত সহায় কৰিব অকল যে নিচ হ'ব সেইকাৰণে গোটেই জীৱন বিপদত তেনেকুৱা অকল শনিদেৱৰ তাত ডিগ্ৰী নিচ হল বুলি যদি দশা অন্তৰ্দশা উচলা নাই যদি ট্ৰেঞ্জিত নাই তেনেহলে ভয় কৰিবলগীয়া কথা নাথাকে ঠিক আছে ত' আমি সদায় যেতিয়া ফলাদেশ এটা কৰিম তেতিয়া দশা অন্তৰ্দশা ট্ৰেঞ্জিত গোচৰ আদি চাই পেলাই দশা অন্তৰ দশা কৰা উচিত আশা কৰো এই ভিডিঅ'টোৱে জ্যোতিষ শাস্ত্ৰ জনাত আপোনালোকক অলপলৈ সহায় কৰিব অহা ভিডিঅ'ত আমি জানিম যে ছেকেণ্ড ভাৱত যদি শনি দেৱতা নিচ হয় তেনেহলে কেনেকুৱা ধৰণৰ পৰিণাম দিয়ে ত আজি ভিডিঅ' ইয়াতে বিৰাম দিলো ধন্যবাদ